নমস্কাৰ, মোৰ অংকিতা ডেকা ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটা নতুন ভিডিঅ'লৈ। আজি মই আপোনালোকৰ ওচৰত এযোৰ আনকমন ডিজাইনৰ মেখেলা চাদৰ লৈ আহিছোঁ আৰু আপোনালোকৰ নিশ্চয় ভালে লাগিব। আৰু যদিহে ভাল লাগে তেনেহ'লে স্ক্ৰীণত অৰ্ডাৰ নম্বৰ দিয়া আছে, অৰ্ডাৰো কৰিব পাৰিব। আহকচোন এতিয়া ভিডিঅ'ৰ মাজলৈ আগবাৰোঁ। এইযোৰ চাওক, খুব ধুনীয়া হয়। ইয়াৰ দুটা ৰঙেৰে খুব ধুনীয়াকৈ ঘৰ ঘৰ ডিজাইনত মেখেলা চাদৰযোৰ বনাই দিয়া হৈছে আৰু আপোনালোকৰ নিশ্চয় ভালে লাগিব। আৰু যদিহে ভাল লাগে তেনেহ'লে আপোনালোকে অৰ্ডাৰো কৰিব পাৰিব। আৰু এই কাপোৰযোৰৰ মূল্য হৈছে 950 টকা। যদি কাপোৰযোৰ আপোনালোকৰ দামৰ লগত মিলে তেনেহ'লে আপোনালোকে পলম নকৰি সোনকালে বুকিংটো কৰি দিব, কাৰণ এনেকুৱা ডিজাইনৰ মাত্ৰ 2 পিচ আছে, মাত্ৰ 2জনে ল'ব পাৰিব। সেয়েহে আপোনালোকৰ ভাল লাগিলে অৰ্ডাৰটো কৰি দিব। আৰু মই জনাওঁ যে মোৰ ঘৰ ৰঙীয়া পুঠিমাৰী। আপোনালোক যদি ওচৰৰ হয় ডাইৰেক্ট ল'ব পাৰিব, বা এটা চাৰিআলি নতুবা ৰঙীয়াৰ পৰাও ল'ব পাৰিব, কেছ অন ডেলিভাৰী ল'ব পাৰিব। আৰু যদি আপোনালোক দূৰৰ হয় তেতিয়াহ'লে কুৰিয়াৰ ব্লু ডাৰ্টত মই কাপোৰবোৰ পঠাওঁ, মাত্ৰ দুদিনত আপোনালোকৰ লোকেশ্যনলৈ পাব, কোনো ধৰণৰ প্ৰব্লেম নোহোৱাকৈ। কিন্তু কুৰিয়াৰ চাৰ্জ আপোনালোকে 100 টকা দিব লাগিব, এক্সট্ৰা হয় সেইটো। এয়া চাওক, বগা আৰু সেউজীয়া ৰংটোৰে বুটা দিয়া হৈছে আচলত, আৰু ওৰে গাই ঘৰ ঘৰ ডিজাইনত বনাই দিয়া হৈছে। বহুতে বিচাৰে এনেকুৱা কাপোৰ, কিন্তু লৈ অনা নাযায় বেছিকৈ বা নাথাকেও ষ্টকত। সেয়েহে আজি মই লৈ আহিছোঁ বহুদিনৰ মূৰত এনেকুৱা ঘৰ ঘৰ ডিজাইনত। সেয়েহে চাগে আপোনালোকৰো ভালে লাগিব। এতিয়ালৈ যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিব। কাষতে থকা খন্তিটো বজাই থ'ব যাতে মই ভিডিঅ' দিলে মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ সোনকালে পায়, কিয়নো কেতিয়াবা মই অফাৰ প্ৰাইজত মেখেলা চাদৰবোৰ লৈ আহোঁ আপোনালোকৰ মাজলৈ। আৰু যদি সেই অফাৰ প্ৰাইজত পাব বিচাৰে আপোনালোকে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে খন্তিটো প্ৰেছ কৰি থৈ দিব। আৰু চাদৰখন খুব আহল বহল হয়, ডাঙৰ দীঘল হয়। আপোনালোক যদি কোনোবা শকত নতুবা ওখ আছে তেনেহ'লে পিন্ধিবলৈ প্ৰব্লেম নাপাব কোনো। সাধাৰণতে মোৰ কাপোৰবোৰ খুব আহল বহল ডাঙৰ দীঘলে থাকে, তথাপিও কেতিয়াবা মাজতে বোৱাৰ প্ৰব্লেমৰ বাবে অলপ চুটি হয় বা বহলটো কম থাকে কেতিয়াবা। তথাপি মই তেনে কাপোৰ মই আপোনালোকক ভিডিঅ'ৰ যোগেদি জনায়ে দিওঁ, যাতে আপোনালোকে লোৱাৰ পিছত কোনো ধৰণৰ প্ৰব্লেম নহয়, বা কাপোৰযোৰ আপোনালোকে যাতে পইচা দি কিনি পেলাই থ'বলগীয়া নহয়। আৰু আপোনালোকে যিবিলাকে কাপোৰ লৈ আছে আপোনালোকে ৰিভিউবোৰ দিবচোন, মই ভিডিঅ'ৰ যোগেদি শ্বেয়াৰ কৰিম। এইখন চাওক মেখেলা, মেখেলাখনো আহল বহল হয়, ডাঙৰ দীঘলে হয়। এয়া মোৰ নিজৰ গাত লৈ দেখাই দিছোঁ। আজি মই আপোনালোকৰ ওচৰত এইযোৰে হাতেৰে বোৱা মেখেলা চাদৰ লৈ আহিছিলোঁ, দেখালোঁ ভালদৰে। যদিহে মেখেলা চাদৰযোৰ আপোনালোকৰ মন পচন্দৰ হৈছে তেনেহ'লে অৰ্ডাৰ কৰিব আপোনালোকে। স্ক্ৰীণত অৰ্ডাৰ নাম্বাৰ দিয়া আছে। মই জনাইছিলোঁ মোৰ ঘৰ ৰঙীয়া পুঠিমাৰী, আপোনালোক ওচৰৰ হ'লে কেছ অন ডেলিভাৰীও ল'ব পাৰিব। আজিলৈ ইমানে, মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।